হেল্ল' ফ্ৰেণ্ডছ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এতিয়া মই ৰেডি হৈছোঁ শ্ব'ৰুমলৈ যাবলৈ আপোনালোকে চাই থাককচোন মোৰ ঘৰখনৰ পৰা মোৰ গাঁওখনৰ পৰা মোৰ শ্ব'ৰুমটো কিমান দূৰত আছে আপোনালোকক আজি মই ধুনীয়াকৈ দেখাম আপোনালোকে কিন্তু এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কোনো স্কিপ নোহোৱাকৈ চাব আৰু এয়া হৈছে মোৰ গাঁও যিখন গাঁও মই সৰুৰ পৰা ইয়াতে মই ধূলি মাটি লৈ ডাঙৰ হ'লোঁ আৰু সঁচাকৈ এই গাঁওখন বহুত আপোন মই যদিও বাহিৰত থাকোঁ ডুমডুমাত থাকোঁ হয় তথাপিও নিজৰ গাঁওখনলৈ বহুত মনত পৰে এতিয়া মই ইয়াতে শ্ব'ৰুম কৈছোঁ সাপেখাতি হস্পিটেল তিনিআলি বুলি কয় মই প্ৰায় ভিডিঅ'ত দিয়ে থাকোঁ মোৰ শ্ব'ৰুমটো আৰু এতিয়া মই এতিয়া গৈ আছোঁ শ্ব'ৰুমলৈ আপোনালোকক মই দেখাম মোৰ ঘৰৰ পৰা মোৰ শ্ব'ৰুমটো কিমান দূৰ আৰু মই আপোনালোকক এই গাঁওবিলাক মই চিনাকি কৰি দিছোঁ এই এইটোপা হৈছে ইয়াতে মানে এজোপা বহুত ডাঙৰ গছ আছিলে ইয়াত সেইটো কাৰণে গছ থকাৰ কাৰণে এয়া হৈছে বৰতল বুলি কয় কিন্তু এতিয়া ৰাস্তাটো ভাল হোৱা কাৰণে ইয়াত মানে সেই গছজোপা কাটি দিলে আমি আগতে স্কুললৈ যাওঁ যে স্কুললৈ যাওঁতে এইটোপা আমি দৌৰ মাৰোঁ মানে কিয় দৌৰ মাৰোঁ তাত মানে আগতে আমি ভাবোঁ আৰু ইয়াতে কিবা দেওষুট আছে নেকি সেনেকৈ বুলি ভাবোঁ সেইটো কাৰণে আমি দৌ মাৰোঁ এইটোপৰা বটল বুলি কয় আৰু এয়া অলপ দূৰ গৈয়ে আমি পামগৈ ভঁৰালী পুখুৰীত আমাৰ ইয়াতে ভঁৰালী পুখুৰী এটা পুখুৰী আছে সেই পুখুৰীটো নাম লৈয়ে ইয়াত ভৰালী পুখুৰী নাম দিছে আৰু ভৰালী পুখুৰী ছাইডতে এটা ৰাস্তা আছে মই আপোনালোকক দেখাম মই এতিয়া গৈ আছোঁ আপোনালোকক মই দেখামগৈ অলপ পাছতে আপোনালোকে দেখিবলৈ পাব সেই ৰাস্তাটো কিনাওঁতে ডিব্ৰুগড়লৈ যায় ডিব্ৰুগড়লৈ আমাৰ ইয়াৰ পৰা বেছিকৈ নহয় আমাৰ ইয়াৰ পৰা এঘণ্টা লাগে ডিব্ৰুগড়লৈ যাবলৈ ডিব্ৰুগড় মেইন টাউনলৈ যাবলৈ কিন্তু মই আপোনালোকক ৰাস্তাটো দেখাইছোঁ ৰ'ব অলপমান দেই মই দেখাইছোঁ মই এয়া গৈ আছোঁ চাওকচোন বাৰু মই এতিয়া দেখাইছোঁ এই লেফ্টত যে যিটো ৰাস্তা আছে সেই ৰাস্তাটো ফালেই ডিব্ৰুগড়লৈ যায় কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ আমাৰ এই গাঁওখন চাই এই ৰাস্তাটো চাওকচোন বাৰু এই ৰাস্তাটো যে এইফালে মানে ডিব্ৰুগড়লৈ ফাটি গৈছে ইয়াৰ পৰা এক ঘণ্টা লাগে ডিব্ৰুগড়লৈ পাবলৈ আৰু মোৰ শ্ব'ৰুমটো পোনে পোনে আছে আৰু এই পোনে পোনে ৰাস্তাটো আছে যে এইটো হৈছে সাপে খেতিলৈ চাইডত ফাটি গৈছে আৰু এটা চাইডে নামৰূপ গৈছে মানে আমাৰ ইয়াত হাতাল পথাৰ বুলি কয় আৰু কঠীয়া খুন্দা সেইটো ৰাস্তাত মানে এটা চাইডে যায়গৈ আৰু এটা চাইডে গৈ থাকিলে সাপে খিটি পায়গৈ চাওকচোন বাৰু কেনেকুৱা লাগিছে বাৰু আমাৰ এই গাঁওখন আপোনালোকৰ যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে কমেণ্টত জনাবলৈ নেপাহৰিব এয়া চাওকচোন ৰাস্তাটো বহুত ধুনীয়া কৰিলে আগতে আমি এইবিলাক ৰাস্তাত আমি চাইকেল লৈ যাওঁ খোজে যাওঁ পাঁচ কিলোমিটাৰ হ'ব এতিয়া কিন্তু ইয়াত বহুত স্কুলৰ ল'ৰা ছোৱালীবিলাক আজিকালি খোজে নাযায় গাড়ী চলে ইয়াত আগৰ পৰিৱেশটো নাই আৰু এতিয়া বহুতখিনি উন্নত হৈছে আৰু সেইকাৰণে ভালো লাগে এতিয়া আৰু আমাৰ স্কুলখনো সাপেখেতি হায়াৰ ছেকেণ্ডেৰী তাতে আমি পঢ়িছিলোঁ তাতে আছিলে আপোনালোকক দেখাইছোঁ মানে আমাৰ এই যিটো আমি ৰাস্তা গৈ আছোঁ এই ৰাস্তাটো মানে বহুত আকৌ চাওকচোন ইয়াৰ পৰা অলপ দূৰ গৈয়ে মোৰ শ্ব'ৰুমটো আছে ইয়াতে এখন অভাৰ ব্ৰীজ বনালে অভাৱীজখন নামিয়েই মোৰ শ্ব'ৰুমটো আছে সাপে খেদি হস্পিটেল তিনিআলি বুলি কয় আৰু এইটো চাইডে যে সেইটো চাইডে নামিবলৈ যাব পাৰি মই দেখাইছোঁ অলপ দূৰ গৈ অভাৱীজখন পাম আৰু মই আপোনালোকক দেখামগৈ মোৰ শ্ব'ৰুমত কেনেকুৱাকৈ মই প্ৰস্তুত হৈছোঁ মোৰ গহনাবিলাক কেনেকৈ সজাই থৈছোঁ মই আপোনালোকক দেখামগৈ আৰু আপোনালোকে চাই থকচোন বাৰু অলপ দূৰ গৈ পামগৈ আৰু এতিয়া মই শ্ব'ৰুম পাই গ'লোহি আপোনালোকে চাওকচোন গহনাবিলাক ইমান ধুনীয়াকৈ আছে আৰু আপোনালোকৰ যদি প্ৰয়োজন হৈছে তেনেহ'লে আহিব ইয়াতে মই থাকোঁ আৰু আপোনালোকৰ নিজৰ মন পচন্দে গহনা লৈ যাব পাৰিব আৰু ইয়াত টেন পাৰ্চেণ্ট ডিচকাউণ্টো ৰখা হৈছে কাৰণ নতুন শ্ব'ৰুম সেইটো কাৰণে আপোনালোকৰ সুবিধাৰ্থে ইয়াতে কিছুমান ঘিপুৰ ব্যৱস্থা কৰা হৈছে মই প্ৰতিটো চেটৰ লগত এটা এটা মই গিফ্ট দিবলৈ মই চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ আপোনালোকৰ সহায় সহযোগিতা পালে হয়তো মই আৰু অকণমান আগবাঢ়ি যাম আহিব ইয়ালৈ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাওঁ